ধুই পেলাই এয়া ওলাইছোঁ আৰু এয়া এইফালে টাৱেলকেইখন ৰ'দত মেলোঙ্গৈ কি কি বকি পাইছোঁ ন হেৰি এইটো কি কয় এখন দি পেলাই চুলিখিনি টুকিলোঁ তথাপিও এয়া আকৌ গামোচা এখন দি পেলাই এনেকৈ থৈ দিছোঁ নহ'লে যে টোপালবোৰ পৰি থাকে আৰু আমাহঁতে কয় যে চুলি হেনো টোপাল ঘৰত পৰিব নালাগে পানী যে টুপ টুপকৈ পানী চুলিখিনি পৰি মানে টোপালবোৰ পৰি থাকে পানীৰ চ' তেনেকৈ হেনো পৰিব নালাগে হয়নি কথাটো আপোনালোকে যদি জানে কোনোবাই তেতিয়াহ'লে জনাবচোন আৰু টাৱেলখন মই ইয়াতে মেলি দিওঁ আজি বতৰটো ৰ'দ দিছে বাৰু এতিয়া কিন্তু ৰাতিপুৱাৰ পৰা ঠাণ্ডা কৰি থৈছিলে বতৰটো আজি ইমান গৰম নহয় আৰু বৰষুণো দিলে আজি আৰু ভিডিঅ'টো এতিয়াৰ পৰাই ষ্টাৰ্ট কৰি দিছোঁ ৱেলকাম বেক টু মাই চেনেল মই একটোৱে আপোনালোকৰ সকলোকে আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলোৱে ভালেই আছে আৰু মোৰো ভালেই বাৰু ফেনৰ আৱাজটো শুনিয়ে আছে চাগে অফ কৰিবলৈ মনে নাযায় গৰমত আৰু বহি লৈছোঁ আপোনালোকৰ লগত কথা পাতিবলৈ এইকেইদিন মই ভিডিঅ' কৰা নাই সঁচাকৈ বহুত মানে এনেকৈ এদিন এৰি দুদিন এৰি ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ কিন্তু এইকেইদিন একেবাৰে পৰা নাই তিনি চাৰিদিনৰ মূৰতহে হৈছে ভিডিঅ' কৰাটো বেছি মানে ব্যস্ত হৈ যোৱাৰ নিচিনাকৈ হৈছে আৰু ক'তো তেনেকৈ যোৱাও নাই ঘৰতে একেখিনি কামকেই সদায়নো কিমান দেখাই থাকিম সেইটো কাৰণে ভিডিঅ' কৰা হোৱা নাই আৰু মিষ্টাৰ মানে জিমলৈ যোৱাৰ পৰা যে সঁচা কথা কৈছোঁ নতুন মানে ল'ৰা ছোৱালী যেতিয়া নতুনকৈ নাৰ্চাৰীলৈ যায় ন মাহঁতৰ যেতিয়া যিটো অৱস্থা হয় মোৰ সেইটো হৈছে মানে একদম কামবোৰ এক্সট্ৰাকৈ ওলাইছে চ' সেয়াই আৰু আৰু ভিডিঅ'টো সেইফালেকে চাব আৰু সেইফালে জনাব নাপাহৰিব আজি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আৰু মই আজি দুদিন নহয় দেই বেছিয়ে হ'ল বহুত দিনেই হ'ল নেকি অঁ বহুত দিনেই হ'ল এটা ভিডিঅ' দিছিলোঁ মোৰ সোণৰ মানে জুৱেলাৰীখিনি কালেকশ্যন দিছিলোঁ মানে মিষ্টাৰ ঘৰৰ পৰা মোক বিয়াত যিখিনি দিছিলে বা মোৰ ঘৰৰ পৰা মই যিখিনি আনিছিলোঁ সেইখিনি আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিলোঁ আৰু বহুতে ৰিকুৱেষ্টো কৰি আছিলে সেইটো কাৰণে চ' মোৰ সেই ভিডিঅ'টোত মই বহুত মৰম পাইছোঁ বেছি বহুত বহুত মৰম পোৱাৰ কাৰণে মোৰ বহুত বেছি ভাল লাগিছে যে আপোনালোকে ইমান মোক মৰম দিছে ধুনীয়া ধুনীয়া কমেণ্ট দিছে তাৰ মাজত বহুতে মোক সুধি আছিলে যে বা আপুনি জুৱেলাৰীখিনি ক'ৰ পৰা লৈছে কি কথা চ' মই প্ৰত্যেককে এনেকৈ কমেণ্টত দি থাকিবলৈ অকণমান অসুবিধা পাওঁ আৰু কিমাননো দীঘলকৈ লিখি থাকিম ভাবিলোঁ ভিডিঅ'তে একেবাৰে জনাই দিওঁ মোৰ যিখিনি জুৱেলাৰী লৈছিলোঁ সেইখিনি গোটেইখিনি মই শিৱসাগৰ শিৱসাগৰৰ পৰা লৈছিলোঁ আৰু বৰাত জুৱেলাৰীৰ পৰা লৈছিলোঁ আপোনালোকক জনাই দিলোঁ আপোনালোকে যদি ল'ব পাৰে তেতিয়াহ'লে গৈ পেলাই ল'ব পাৰে আৰু আপোনালোকৰ সুবিধা হ'ব যোনে যোনে সুধি আছিলে আৰু এটা কুৱেশ্যন সুধি আছিলে খুবকৈ যে মোৰ মিষ্টাৰে কি কৰে বহুতে সুধি আছিলে যে বা আপোনাৰ ভিনদৈ কি কৰে মিষ্টাৰে কি কৰে জনাব বুলি চ' সেইটো মই বহুত মানে পাইছিলোঁ এটা দুটা পোৱা হ'লে মই কমেণ্টতে লিখি দি দিলোঁহেঁতেন কিন্তু মই বহুত পাইছোঁ একেটাকে কিমান লিখি থাকিম চ' ভাবিলোঁ ভিডিঅ'তে একেবাৰে কৈ দিওঁ মোৰ আৰু মোৰ মিষ্টাৰে বিজনেছ কৰে হাৰ্ডৱেৰ ছাপ্লাই দিয়ে ইটা বালি ৰদ এনেকুৱা আৰু লগতে নিজৰ ট্ৰাক আছে দুখন সেয়াই বিজনেছ কৰে কেমৰ বাৰু আগফালে ট্ৰাককেইখন এতিয়া মানে যায়গৈ ন যদি আহে মই তেতিয়া আপোনালোকক দেখাম বাৰু আৰু এয়াই আৰু মিষ্টাৰে বিজনেছ কৰে তো আপোনালোকে সুধি থকা কুৱেশ্যনখিনিৰ উত্তৰ দিলোঁ আশা কৰিছোঁ আপোনালোকে পালে বুলি উত্তৰখিনি চ' এয়াই ভিডিঅ'টো এতিয়া পৰা ষ্টাৰ্ট কৰি দিছোঁ চাই থাকক শেষলৈকে আৰু ঠিক আছে তেতিয়াহ'লে এতিয়া মই ফাৰ্ষ্টত চুলিখিনি কি কৰোঁ কি কৰোঁ এইখিনি এখন গুচাই ৰ'দত মেলি লওঁ আৰু অকণমান ফ্ৰেছ লৈ লওঁ ভাতখিনি বনাওঁগৈ আৰু তাৰপিছতে চাই থাকক হেই গাইজ আমি বজাৰৰ ফালে ওলাই যাওঁ এয়া মিষ্টাৰে লগ কৰিছে যাওঁ বাই এয়া বাই কৈ দিয়া এনেই আৰু অলপ বজাৰৰ ফালে এনেই আৰু পাকঘৰ কিবা কিবি ল'বলৈ আছে আৰু গধূলি এনেই ওলাই অকণমান ওলাই গ'লে ভাল লাগে যে সেয়া যাওঁ দেই বজাৰ পাতি কৰা হৈ গ'ল আৰু এতিয়া আহিছোঁ এয়া তেল ভৰাবলৈ এয়া তেল ভৰাবলৈ ৰখি আছোঁ হেই এভৰিৱান গুড মৰ্ণিং আজি নেক্সট ডে' হয় কালি আৰু ভিডিঅ' কৰা নহ'লে আজি ভাবিলোঁ ভিডিঅ'টো একেবাৰে কণ্টিনিউ কৰি দিওঁ এইফালে বিছনা চাদৰখন পাৰি আছিলোঁ এয়া এইফালে এইটোত কভাৰ লগাব লৈছোঁ পিল'টোত ভাবিলোঁ নহয় এতিয়া ভিডিঅ'টো কণ্টিনিউ কৰি দিওঁ নহ'লে ৰৈ যাব চ' ব'লক তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আৰু মানে আজি দিনটো আৰু চাই থাকক তেতিয়াহ'লে
এভরিওয়ান একেবারে গা পা ধুই মেলি আহিলো মোর আমাতো ঘরলে আর এয়া মাইনা নেদেখাবা মলেট পাওয়াছে নেদেখাবাছোন এতিয়া মো গা সাদবছর দেখি এটা কাম করি আছে লেটারি হয়ে আছে কাম করি আছোন এতিয়া এনজয় দেখাই থাকিম খালি মাইনে গা ধোৱা নাই সেইটো কাৰণে ওলোৱা নাই হেনো লেতেৰা হৈ আছে গাটো ধুই লওঁ তাৰপিছতে দুজনীয়ে ওলাম আৰু দেখাম তেতিয়া মাইনা ষ্টাইল ষ্টাইল কৰি ওলাব হেনো বোলে মাইনা আজি মাইনাক যে কোনো দেখা নাই মাইনাক কোনো যে চিনি নাপায় সেইটো কাৰণে আজি ষ্টাইল কৰি ওলাব তাই চাহ তাহ খালো এয়া আৰু এতিয়া বহি আছো আৰু এনেই ফেনৰ তলতে আৰু আমাৰ মাইনে যে এতিয়ালৈকে গায়ে ধোৱা নাই তাইক কেতিয়া দেখাম কওকচোন দেখাই দিছো আৰু দেখি যা কাম কৰি আছো এয়া পাচলি কাটি আছে চব্জি মাইনে গা ধোৱা নাই লেতেৰা আছো কৈ আছো ধুনীয়াই লাগিছে অকল পটল খুৱাব দেখিলে অকল পটল খুৱাব বোলে ভাতকেলাৰ পটল খুৱাব হে গাইজ মই আহিছোঁ পিছফালে আৰু পিছফালে আমাৰ ইয়াতে এয়া দেখিছেনে ইমান ধুনীয়া জলকীয়া লাগি আছে ৰ'ব ওচৰৰ পৰা দেখাওঁ এয়া দেখিছে এইবোৰ চব পকা পকা জলকীয়া ঢেৰ লাগি আছে মানে ঢেৰ ৰ'ব মই বেক কেমেৰা কৰি দেখাইছোঁ এয়া চব কিমান লাগি আছে এইবোৰ এয়া ঢেৰ লাগি আছে এইবোৰ দেখি পেলাই মানে চিঙো চিঙো লাগিছে তাকে ভাবিছোঁ চিঙিওচোন কেইটামান বোলো এইবোৰ এয়া কেইবাখিনিও পালোঁ কেইবাটাও জলকীয়া মানে পকাখিনি চিঙিছোঁ আৰু ইয়াত এই কুল ইয়াত অকল মানে অকণমান অকণমান পকাৰ দুটামান চিঙিছোঁ ভাতৰ লগত খাবলৈ আৰু বাকীখিনি এয়া আমাৰ হেনো আগৰ পৰাই বোলে চিঙি আছে এনেকৈ পকা পকা আচাৰো থৈছে বোলে বলক মই দেখাওঁ বাৰু বাহিৰত বহুত গৰম ভাল লাগে ন এনেকৈ ঘৰৰ এয়া ঘৰৰ জলকীয়া আচাৰ ভৰাই থৈছে এভৰিৱান মই ঘৰলৈ আহিলোঁ আৰু তাত দেখাবলৈ একো মানে থাকি গ'ল আৰু দেখাবলৈ মানে তাত ভাত পানী খালোঁ আৰু খাই বৈ পেলাই অকণমান ৰেষ্ট নাই আহিছোঁ লগালোঁ আৰু মাইনাই এয়া মেহেন্দি লগাই দিলে দেখাবলৈ একেবাৰে থাকি গ'ল দেই হেৰি আমাৰ মানে কি হয় দাদা আৰু খুৰী হয় দাদাহঁতৰ ঘৰ মানে মিষ্টাৰৰ পেহীয়েকৰ ঘৰ আৰু সিহঁতৰ ঘৰ যাম বেছি দেৰি নকৰোঁ পটাপট ওলাই মেলি যাওঁ আৰু ভিডিঅ'টো এতিয়া শেষ কৰি দিওঁ বুলি ভাবিছোঁ নকৰোঁ অকণমান দেখাম বাৰু ওলাই মেলি ৰ'ব অকণমান ওলাই মেলি দেখাম তাৰপিছতে শেষ কৰি দিম হেই গাইজ মই ওলাই মেলি এয়া ৰেডি মেখেলা চাদৰ শাৰী পিন্ধিম বুলি ভাবিছিলোঁ কিন্তু এতিয়া বহুত দেৰি আৰু বহুত গৰম যে সেইটো কাৰণে নিপিন্ধিলোঁ চুইজাৰ যেতিয়া পিন্ধিলোঁ অকণ তলৰ পৰা দেখাই দিয়া আজি আমাৰ কেমেৰামেন বেলেগ দেই এয়া চুইজাৰকে পিন্ধিলোঁ আৰু হৈ গ'ল আৰু এবাৰ বেগটো দেখাই দিছোঁ এয়া ঠিক আছে যাওঁ তেতিয়াহ'লে আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিছে ভিডিঅ'টো চাই পেলাই আৰু যদি নতুন কোনোবাই চাইছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব বাই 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 দিদিয়া বাই দিদিয়া বাই বাই আগৰবাৰ কৰিলে এই মোক বেয়া লাগিছে কাটি দিব আৰু সেইটো কাৰণে আকৌ এবাৰ দেখাই দিছো ভালকে ঠিক আছে বাই বাই শুই উঠিলে শুই উঠিলেও কিউট লাগে হয় নাই মোৰ মানুহটো ঠিক আছে যাওঁ তেতিয়াহ'লে বাই বাই